আজি গৈ আছোঁ ৰোডত। আজি মাৰ্চ হয়, মাৰ্চৰ 3 তাৰিখ। তো বহুদিনৰ পৰা ট্ৰাই কৰা নাই, এক্সাম আছিল, SSC দি আহিলোঁ গুৱাহাটীত। তো আপোনালোকে দেখিলে SSCৰ ভিডিঅ'টো। তো এতিয়া আহিলোঁ আৰু ৰোডত, আজিও ৰান মাৰিম। তো ৰোডবিলাক ঠিক হৈছে, নতুন বনাই আছে এতিয়া, এনেকুৱা হৈছে, বালা আৰু চিল দিছে এইবিলাক ৰোডত। আৰু চাৰিওফালে এনেকুৱা নেচাৰেল পৰিৱেশ, ধান খেতি এইবিলাক। এইটো ৰোড আমাৰ এতিয়া সুন্দৰ হৈছে, এনেকুৱা অৱস্থা এতিয়া, ভালে আৰু ৰোডটো। এইটো ঘূৰা আগফালে, এইটো গৈ আছোঁ, ৰোডত পালোঁ আৰু। তো এইফালে ৰোড, এইটো ইয়াৰ পৰা আছে অলপ 100 মিটাৰ আৰু। তো আহোঁতে বহুত টাইম লাগে ৰোডত। তো এতিয়া পালোঁ আৰু, জাষ্ট ৰোডত গৈ কৰি আছোঁ কিমান ৰান মাৰিম আজি। ৰোডত আহিলোঁ, তো এতিয়া ইয়াৰ পৰা ষ্টাৰ্ট কৰিম ৰান, এক্সাৰচাইজ কৰিলোঁ আগত। তো এতিয়া ৰানটো কৰি ল'ম। তো কিমান মাৰোঁ নাজানো, ট্ৰাই কৰিম আজি 1600। এক্সাৰচাইজটো কৰিলোঁ, এইটো গৰম হৈ গৈছে আৰু, হিট হৈ গৈছে বডিটো। তো এতিয়া অলপ ৰান কৰিম, ৰান কৰি তাৰপিছত ঘৰত যাম। ৰোড মজাৰ হৈছে এইটো, ইয়াৰ পৰা এই ৰোডটো যাব গৈ ধুবুৰীটো, ফুলবাৰী যি ব্ৰিজ আছে সেইটোত লাগিব এই ৰোডটো। মৰ্ণিঙতে চলাচল কমপ্লিট কৰিলোঁ, লাগিছে 7 মিনিট, বহুত টাইম লাগিছে, অৱস্থা এনেকুৱা হৈছে হ'লেও জমাৰি। তো কালি ট্ৰাই কৰিম আৰু 32 যাবলৈ, এনেকুৱা অৱস্থা হ'লেও জমাৰি। ৰান কমপ্লিট হৈ গ'ল, এতিয়া ঘৰত যাম আৰু, এক্সাৰচাইজটো ফাৰ্ষ্টত কৰি লৈছোঁ আজি। তো ৰান চলিছোঁ 7 মিনিট, এতিয়া গৈ আছোঁ আৰু হাই ৰোডটো এইফালে, এইটো হাই ৰোড। তো এইফালে আমাৰ আগৰ ৰোডটো, ফিল্ডত আহিলোঁ, ফিল্ডত আহি এতিয়া অলপ চিন আপ কৰি ল'ম, চিন আপ বহুদিন পিছত কৰিম আজি। তো দেখোঁ কিমান কৰোঁ চিন আপ। তো এইফালে চিন আপ আছে, তো চিন আপ কৰিলোঁ। তাত পানী আছিল, সেই লেতেৰা এইবিলাক আছে, এইবিলাক পানী থকাৰ কাৰণে মাৰিব নোৱাৰোঁ এনেই। তো আজিৰ কাৰণে এইটোৱে, তো চব কৈ আহিল ৰানমাৰিত যে আছিল। তো আজিকে মাৰ্চ 3 তাৰিখ, তো অনেক দিন পৰে হ'ল। তো আজি ট্ৰাই কৰিম অলপ কেমন হয়। তো ৰাস্তাগুলি আমাৰ ঠিক কৰি আছে বৰ্তমান, ভালেই হৈছে। আজকে 1600 বা মন ট্ৰাই কৰিম ৰান মৰাৰ জন্য, ৰোডটা মন বৰ্তমান। আর এইফালে ধান খেতি করছে এদি। তো তোমাক রাস্তার যে দেখে আসাম কত মারা যায়, মেইন রোড পেয়ে গেলাম আর। তো এটা থেকে রান স্টার্ট করবো, কত দেখো মারম, আজকে 1600 মারিম বোধ হয়, একটা ছোয়া আছে, ছোয়াটা তো রান মারি না হয়, তো ওর জন্য ওদা কম মারিম। এটা ছোয়াটা টুপিটা পাবেন না, এই গরমের টুপি পিনছি, কি কি ছোয়া ডেঞ্জার, এই ছোয়াটা রান মারি দিচ্ছে, রান টান মারি বেকার আছে ছোয়াটা। আর সে দেখ টুপি পিনছে, এই গরমটা রোদ হচ্ছে দেখো, এই যে খাতাটা রোদ, ছোয়াটা টুপি পিনছে। ওটেন গেছে রান মারি, রোডটা বড় বড় গাড়ি যা ভাই, একটা দেওয়া আছে। তো এক্সারসাইজ করলো, তাহলে রান স্টার্ট করি, মেটে থাকি কত মারা যায় দেখি আসো। আর জনটা ছোয়াচ্ছে মন লগত, ওই ছোয়াটা সরম খেয়ে আছে রান মারার জন্য, এই যেটা রান মারার জন্য সরম খায়, মানুষ দেখি ভয় গেছে। এই আমার বেঙাটা আছে ঠিকই, বেঙাটা ছোটো ছোয়াটা, বাট রান মারতে সরম খায়, বাচ্চা ছোয়া না, চিংড়ি বেঙড়ি দেখছি ছোটো চিংড়ি, সরম খেয়ে গেছি। রান্না বললো কে, হ্যাঁ রান খেয়ে মারিস নাই, কাল উঠছে টিং করা কথা কইস, রান খেয়ে মারিস নাই,
কার উঠছে আর বাড়ি প্যাকপ্যাকাস বাড়ি কিছু কর কেমন করছু এমনি সেই ব্যাকপ্যাক পেচাল ক তো আজ জানি এটা ভেঙা চেঙাটার কাম নাই, ছোট ছোটার বেকার আছে, খালি আসি এটা আসে আর তো আজ জন্য এটা জয় হিন্দ চিহ্ন করবো।